পুলিশ তাকে তন্তন করি পরীক্ষা নিরীক্ষা করার চেষ্টা করছে যে সেই ক্রাইম সিক্রেসন রু কিডেঞ্স আসুছে এবং সে এভিডেন্স আসবা সহ কালবি কুত্রি আজ বিখিবি তার বডি ল্যাঙ্গুয়েজ গেসচর আটিট্যুড এবং কিভাবে ভাবে সে নিজে পেস করছে সেই ক্রাইম কলা বেড়ে এযোৰ ৰ ক্ৰিছন কলবেলি সেই সমষ্ট বিষয়ু তন তন কৰি ৰেকৰ্ড কৰা কলপেৰে খালি সেইটা ৰেকৰ্ড হৈ ৰব নাই সেই ৰেকৰ্ডেড ভৰ্চনটা পুনি পৰীক্ষা নিৰীক্ষা কৰাব যে কি ভাৱেৰে তাৰ বডি লাঙুৱেজ অঁ বা আটিটিউড অঁ তেতিয়া ক' থাক ইনফ্লুন্স কৰিব পাৰিব বা অনুমান লগাই পাৰিব বাকী ৰপ কথা ক'লে যোন কনফিডেণ্ট কথা এই যে কনফিডেন্স কথা ক'ত আপোনাৰ সেই কনফিডেন্স ৰ কাৰণ হ'ল দুইটি প্ৰথম কথা হ'ল হি হাভিং হিউজ নলেজ ইন ৰেস্পেক্ট অফ ইনভেষ্টিগেচন কাইনা সি জনে কনেষ্টবল টে নিশ্চিতভাৱে তল ইনভেষ্টিগেচন সৈতে সি সবুবিলাক ওতপ্ৰোতভাৱে জড়িত ঠাই তাৰপৰা এ এছ আই প্ৰমোচন হৈছিল ভাষ্ট এক্সপিৰিয়েন্স অতি কাইৰী বোধ পাঁচ ছি সাত বৰ্ষে যদি কনষ্টেবল হিচাপে ৰ এছ আই কু প্ৰমোচন পাই ভিতৰত নিশ্চিত ভাগৰ বহু গুড়াই ইনভেষ্টিগেচন দেখি থাকে বা আপোনালোকৰ পুংখানুপুংখ ভাৱে পৰীক্ষা নিৰীক্ষা কৰি থাকে আৰু আছিষ্ট কৰি অফিচৰ কোনো ইয়ে হ'ল গোটেই পাৰ্ট সেই এক্সপিৰিয়েন্স কোনথ কৰি সি সবুবে যেতিয়া ক্ৰাইম টি কৰি যদি ইণ্টেণ্ডেড ক্ৰাইম হৈ থাকিব হাভিং অ ক্ৰাইম কপুল উইথ মোটিভ অ ইটেনচন হৈ থাকিব ত'লে সি নিজক প্ৰস্তুত প্ৰথমে কৰি গোটেই মুদলাৰ কিভল ভাৱে আটু ৰহে তাৰ বডি লাংুৱেজ কেমি ৰ সেইভাৱ বড লাঙুইজু আটকে বডি লাঙুৱেজ ক্ৰিয়েট কৰিবি য' দ্বাৰা পুলিচ মতে কোনো প্ৰকাৰ সন্দেহ কৰি পাৰিব নাই বা ইনভেষ্টিগেটিং এজেন্সি মতে কোন সন্দেহ কৰি পাৰিব নাই কাইলৈ আমি জাঙি মডৰ আছামিটে বিচলিত হয় মানসিক অৱস্থা তাৰ দুৰ্দুলমান অৱস্থাৰে থাকে আৰু সি ক' কিব কণ কৰিব ঠিক ভাৱেৰে প্ৰেজেণ্টেচন কৰি পাৰে নে বা পেচ কৰি পাৰে নাই কিন্তু হড়ি যায় কিন্তু এই ক্ষেত্ৰৰে সি যিহেতু নিজে গোটেই এছ আই যদি সেই কপুল উইথ ইটেণ্টেড হৈ মৰ্ডৰ হৈ থাকিব ত'লে সি নিজক প্ৰস্তুত কৰি চাৰি থাকি কেতিয়া কোন সব কৰি বাকী আমি আপোনাৰ মতে প্ৰশ্ন পচাৰি নাহি মই তাৰ উত্তৰ ৰখিবি যা আপোনাৰ ৰি ৰপৰ্টৰ বন্ধু কৈছিলে যে তাৰ আপোনাৰ লাই ডিটেকচন টেষ্ট কৰাবী এই লাইটেকচন টেষ্ট কৰিব পূৰ্ব আগ ইনভেস্টিগেটিং এজেন্সি বা ক্রাইম ব্রাঞ্চ যে ইনভেস্টিগেসন করু সে ক্রাইম ক্রাইমব্রাঞ্চ নিশ্চিত আগ সিওর করব যে গোপাল ওয়াজ ইন স্টেট অফ মাইন্ড হেডন দি ক্রাইম ওয়াজ কমিটেড তার মানসিক অবস্থা বা স্থিতি ঠিক থিলা তেম সে ক্রাইম করেছে এই উপনীত হেলাপরে তাপরে যাই লাই ডিটেকশন টেস্ট পাখ্য যদি তার মানসিক অবস্থা যে পর্যন্ত ঠিক আছে বলে প্রমাণিত নই মেডিকা কাউন্সিল হো বা লেয়াৰ ভইচ আনাছ টেষ্ট কথা কোৱা যাওঁ এই সমস্ত বিষয়ৰ চাক্ষ প্ৰমাণ ন আচিব পৰ্যন্ত লাইট ডিটেকচন হৈ পাৰিব নাই কাই লাই ডিটেকচন টেষ্ট তাৰ মেণ্টাালি ফিটনেছ আৱশ্যক ৰচিছে

ু গোপার কি বড় সত কু চাই বাকু চষ্টা করুন কি কি তার সতো পলিশর ও অভিজ্ঞতা রয়েচি দজ্গ বস্ত। তার লাভ উঠায় বাকু চেষ্টা কর নাথতও গোপার। এং মোটাবাটি ভাবড় সেুত ত্থি আন ক্রাইম প্ররান্চ তদন্ত কি প দেখন দি দেখনতো ম্বা ইন্ভস্টিকেশন ঠিক প্রপর চালছি করাসে নিজেজননে এসাই প্রফেশনাল সাউন্ড থলে। ఓల్ ఎక్స్పీరియన్స్ థార్టీన్ ఇయర్స్ ఎస్ఆ హిసా ఫీ కమ్ తేను ఈ నోజ్ భాటిజ్ వాట్ సీ నా స్టేట్మంట దొరి స్టేట్మెంట్ కేత దూర దేవు జాయి బీ క్రైమ్ బ్రాంచ్ ఇన్గేటింగ్ టీమ్ తక్కువ స్పట్కు నైకి రిక్రేషన్ తార స్టేట్మ సెఖి తర్ ఆక్టిస్ సెవెరే लाइट डिटेक्शन टेस्ट गरेर केतदुर सत कि कि मिछ कम्बा चालाकी कसैसे बुलिक त्यतिक नजानेरि सुपरफ्लस भावना कसै कथार उपनितरी आसि पहुँचाटा इनभेस्टिगेटिङ से में सेति टिम से माने तार लाइट डिटेक्शन टेस्ट भी करिवारे चांस अछि

ডেফিনেটলি অল কনেকচন সেনে সবু দিগু ইনভেষ্টগেচন কৰোঁ নিশ্চিতভাৱে কাৰণ সি যা কৈছে তাক গছপাল ট্ৰুথ হিচাপে নেকি ইনভেষ্টিগেচন কৰা যাওঁ নে এমি ফুল প্ৰুফ কৰিব পাৰিব যাফল পাছৰে কোন ডিফেন্স প্লি নব নাই যে মই হাত উঠাই বন্ধু আও কি ফুটাই কি একচুলি মাৰি নে কোন বাহান যিম ন নেব তাক ফুল প্ৰুফ কৰিব সবু দিগৰে কৰা যাওঁ

এই যে ইনভেস্টিগেসন চাল সে ইনভেষ্টিগেসন আপন যে প্রশ্ন পচার তার উত্তর রক্ষা পূর্ব আতর রক্ষা মুক্তি যে এই যে ইনভেস্টিগেসন চাল আপনার দেখুন ইনভেস্টিগেসন কহিলা যে ওয়ান সিক্সটি ওয়ান স্টেটমেন্টে গোপাল দাস কহিলে যে মু আপনার নব দাস কন্ধুকর হত্যা করেছি যে বন্ধুকটি সিজ করা যাই এবং হত্যা করেছি বলে মানবাথলে তার কারণ দর্শাইলে না যে পাই মারি এবং তা প্রাকারান্তর আউ গোটে কথা কহিলে যে মু কোন পাই মারিচি গোটে রিজিন গোটে কাগেজের লেখিচি জোটা কি মু আপন করে যেতে বলে যাই মু টয়লেট যাই সেটা তাকু ফ্লস কর দিচি এবং সেটা আপন করে সেপ্টিক ট্যাঙ্ক ভিতরে মহজুদ অছি মু এইটি গোটি গুঢ় রহস্য কথা কহিয়া কো চাইবি পুলিশ যদি গোটে কথা আদায় করি পারলা যে গোটে কাগজ এইভলি ভাবরে ব্যবহারসি করিচি এবং তাকু আপন করে ফ্লসরে ছাড়ি দিচি তাহলে সে কাগজ কথা যদি কহি পারুচি কিন্তু কারণ নাই না প্রতিপাদিত হোচ্ছে ইয়া যে গোপাল মানসিক অবস্থা ঠিক আছে এবং সি কেবল ইনভেস্টিগেটিং টিম কু ভুয়া বুলওছে আউট অফ হিজ এক্সপিএন্স হি ইউটিলাইজিং হিজ এক্সপিএন্স ইন নেগেটিভ ওয়ে বাকি রহলা আপনার যে কনফিডেন্ট কথা কুচার এবং বা দিগ কথা যে কুচ দিগটা যদিও ঠিক ভাবে চালছি কিন্তু তিনোটি দিগ ৰ দৰকাৰ পলিটিকা আঙেল কথা বিজনেছ আগেল কথা এ গোপাল আগেল কথা এইযোৰ পলিটিকা আগেল বিজনেছ আগেল কথা কোনো কাষকি আলোচনাৰ বিষয়বস্তু হ' নাই কি মু খোলু নাহি কোনো ইনভেষ্টিগেটিং টিম মুহ খোলু নাহি তাৰ অৰ্থ প্ৰত্যাদিত কৰোঁ সেনে ফ্ৰী হেণ্ডৰে নাথাকি ইনভেষ্টিগেচন কৰিব প্ৰেছৰ

সেই চাপ যোগ হুয়ে দিগটা টিকে স্লো হোচি বা ইনভেস্টিগেশন দিগ ঠিক ভাবে চালু না ধরা পড়ুছি কিন্তু আছে কিন্তু ইন্টার্না